নমস্কাৰ নিৰ্মালী পাকঘৰ এণ্ড লাইফষ্টাইলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ ওচৰত আৰু এটা নতুন ৰেচিপি লৈ আহিছোঁ। একদম ইজি হয় আৰু সিম্পলো হয়। হেতু হৈছে ৰৌ মাছৰ কালিয়া। ৰৌ মাছৰ কালিয়াটো সকলোৰে খুব প্ৰিয় আৰু বিয়া বাৰু সকলোতে দিয়ে যায়। তথাপিও বাৰু মই কেনেকৈ বনাওঁ ৰৌ মাছৰ কালিয়া হেতুৱে দেখাওঁ। আহক তেতিয়াহ'লে এই ৰেচিপিটো বনাবৰ কাৰণে কি লাগে আপোনালোকক কওঁ। ৰৌ মাছৰ কালিয়া বনাবৰ কাৰণে আমাক লাগিব ৰৌ মাছ। মই ইয়াতে 5 পিচ ৰৌ মাছ লৈছোঁ। আদা নহৰু, আদা সৰু চাই এটুকুৰ আৰু নহৰু 7 ফুটমান লৈছোঁ। পিঁয়াজ ইয়াতে মই মিডিয়াম সাইজৰ পিঁয়াজ 3টা লৈছোঁ। জিৰা গুড়ি, ধনিয়া গুড়ি 2টা 1 চামুচ সৰু চামুচেদি, নিমখ সোৱাদ অনুসৰি, হালধি জোখমতে। তাৰপিছত ইয়াতে মই লৈছোঁ গোটা গৰম মছলা, ইলাচি 3টা, দালচেনি এটুকুৰ, লং 3 টুকুৰ আৰু শুকান জলকীয়া 2টা, কাশ্মীৰী ৰেড চিলি পাউডাৰ। ইয়াতে মই মিডিয়াম সাইজৰ বিলাহী 3টা লৈছোঁ, কেঁচা ধনিয়া, দৈ লৈছোঁ মই ইয়াতে 2 চামুচ, ভালকৈ হুইস্ক কৰি লৈছোঁ দৈটো। তাৰপিছত অলপ গৰম মছলা, অলপ ঘি লাগিব, মানে জাষ্ট হাফ টিস্পুন মান ঘি লাগিব আৰু অকণমান চেনি লাগিব আৰু মিঠাতেল। তেতিয়াহ'লে আহক আমি বনোৱা ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্টতে মই মাছ কেইটুকুৰ ভালকৈ ফ্ৰাই কৰি ল'ম আৰু তাৰ কাৰণে মই ইয়াতে জোখমতে নিমখ আৰু হালধি সানি ল'ম। মই মাছ কেইটুকুৰত নিমখ আৰু হালধি দি পেনে ভালকৈ ফ্ৰাই কৰি ল'ম। আৰু ইফালে মই কেৰাহীও গৰম দি থৈছোঁ। ইলুটিকে সকলো গোটেইখিনিতে নিমখ হালধিখিনি যাতে লাগি যায় তেনেকৈ সানি ল'ব। মোৰ কেৰাহী গৰম হৈ গৈছে। মই এতিয়া তেলটো দি দিছোঁ। তেলটো গৰম হৈ গৈছে। এতিয়া মাছ কেইপিচ ইয়াতে দি দিম। মই একেলগে দি দিছোঁ মাছ কেইপিচ। যিমানখিনি সময় মাছখিনি ফ্ৰাই হৈ থাকিব সেইখিনি সময়ত মই যিখিনি কাটি থৈছিলোঁ পিঁয়াজ, বিলাহী, আদা, নহৰু এইখিনি মিক্সিত মই গ্ৰাইণ্ড কৰি ল'ম আৰু গোটেইখিনি মই একেলগে মিক্স কৰি পিনে গ্ৰাইণ্ড কৰি দিম। মই আদা নহৰুখিনি দিলোঁ, পিঁয়াজখিনি দিলোঁ। ইয়াতে অলপ পিঁয়াজ মই ৰাখি থ'ম কেৰাহীত দিবৰ কাৰণে আৰু টমেটোখিনি দি দিলোঁ। এইখিনি মই এতিয়া গ্ৰাইণ্ড কৰি ল'ম। মোৰ এইখিনি গ্ৰাইণ্ড হৈ গৈছে। এইখিনি এটা মিহি পেষ্ট বনাই দিছোঁ আৰু এইখিনি মই এটা বাউলত উলিয়াই ল'ম। মোৰ এয়া মাছ ফ্ৰাই হৈ গৈছে আৰু মাছ কেইটুকুৰ মই নমাই ল'ম। একদম মই বহুত বেছি ডাঠকৈ মাছটো ফ্ৰাই কৰা নাই, কাৰণ অলপ মানে এনেকৈ ৰখালে কি হয় ন, মছলাটো ভিতৰত সোমাইছে, তেতিয়া টেষ্টটো বেছি লাগে। এতিয়া মই ইয়াতে মাছ ফ্ৰাই কৰা তেল যিমানখিনি বাচিছে ইয়াতে আৰু মই তেল নিদিওঁ। এইখিনি তেলতে মই এতিয়া গোটা গৰম মছলা, লং, দালচেনি, ইলাচি আৰু শুকান জলকীয়া যিখিনি থৈছিলোঁ গোটেইখিনি দি দিম। এতিয়া মই ইয়াতে তেলত গোটা গৰম মছলাখিনি, লং, দালচেনি আৰু ইলাচি সেইখিনি দি দিম আৰু লগতে পিঁয়াজখিনিও দি দিম আৰু 2টা শুকান জলকীয়া থৈছিলোঁ সেই 2টাও দি দিম। মই ভাঙি দিয়া নাই শুকান জলকীয়া 2টা আৰু গোটেইখিনি ভালকৈ ভাজিম। পিঁয়াজখিনি অকণমান ৰঙচুৱা নিচিনা হৈছে। ইমানখিনি জোখতে মই বিলাহী, পিঁয়াজ আৰু আদা নহৰু যে বটি থৈছিলোঁ সেইখিনি ইয়াতে দি দিম আৰু এতিয়া গোটেইখিনি ধুনীয়াকৈ যেতিয়ালৈকে আদা, নহৰু, পিঁয়াজ চবৰে কেঁচা গোন্ধবোৰ নাযায় তেতিয়ালৈকে এইখিনি ধুনীয়াকৈ লৰাম। এইখিনি এতিয়া ভালকৈ ভাজিব লাগিব। অলপ ভাজ খোৱাৰ পিছত ইয়াতে বাকীখিনি মছলা দিব লাগিব। মোৰ ইয়াতে আদা নহৰু কেঁচা গোন্ধ প্ৰায় গৈছে। এতিয়া মই ইয়াতে নিমখ, হালধি আৰু বাকী যিখিনি মছলা আছিলে সেইখিনি দি দিম। নিমখ, হালধি, নিমখটো সোৱাদ অনুসৰি দিব। ইয়াতে মোৰ জিৰা গুড়ি 1 চামুচ, ধনিয়া গুড়ি 1 চামুচ আৰু এবাৰ কৈ দিছোঁ সেইখিনিও দি দিছোঁ। ইয়াতে আপোনালোকে ৰেড চিলি পাউডাৰ দিলে দিব পাৰে, মই দিয়া নাই। মই শুকান জলকীয়া দিছোঁ আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰটো দিছোঁ কালাৰৰ কাৰণে। এতিয়া এইখিনি মই ধুনীয়াকৈ ভাজিম যেতিয়ালৈকে মছলা আৰু তেল একেবাৰে মানে শুকাই নাযায়।
মছলাটো কন্টিনিউয়াছলি লাৰি থাকিব নহলে মছলা যদি তলত লাগি যায় তেতিয়া গোন্ধটো খুব ভাল নাহে আৰু এতিয়া মোৰ দেখিছে নহয় এয়া মছলা পুৰা পানীটো শুকাই গৈছে ইমানখিনি জুখতে মই যিখিনি দৈ থৈ দিছিলো সেই দৈখিনি দি দিম কিন্তু দৈখিনি দিওতে সমানে লাৰিও থাকিব লাগিব নহলে দৈটো ফাটি যোৱা চান্স থাকে আৰু ইমান দেৰি মই গুটেখিনি লো সিমত কৰি আছিলো এতিয়াহে মই জুইটো বঢ়াই দিছো আৰু এতিয়া ধুনিয়াকে গুটেখিনি একদম ভালকে লৰাব লাগিব এতিয়া মোৰ এখিনি ধুনিয়াকে ভাজ খাই গৈছে আৰু এতিয়া মই ইমানটো জুখত ইয়াতে চেনিখিনি দি দিম যেহেতু দৈ দিছো বিলাহী দিছো অলপ টেঙা হ'ব পাৰে তো চেনিখিনি অকমান টেষ্টটো বেলেন্স কৰিব কাৰণে আৰু এতিয়া মই ইয়াতে অলপ গৰম পানী দি দিম মই এটা গৰম পানী কৰি থোৱা আছিল অলপ গৰম পানী দি দিছো এতিয়া মই পানী দিলো পানী দিয়াৰ পিছত এতিয়া মই লগতে মাছ কেপিছো দি দিম একেলগে যাতে উতলি আহে মই এতিয়া মাছ কেপিছ দিয়াৰ পিছত অলপ সময় ঢাকি দিম 10 মিনিট 7-10 মিনিট মান এখিনি ঢাকি থৈ দিম মোৰ এখিনি প্ৰায় 10 মিনিট হৈ গৈছে এতিয়া মই এখিনি চাই লম এবাৰ বহুত ধুনিয়া এটা গোন্ধ আহিছে কালাৰো ধুনিয়া হৈছে এতিয়া মই হৈ গৈছে মোৰ তৰকাৰীটো এতিয়া মই ইয়াতে যিখিনি গৰম মছলা থৈছিলো সেইখিনি দি দিম ওপৰৰ পৰা দি দিম গৰম মছলাটো দিয়াৰ পিছত ধুনিয়াকে লৰাই দিম আৰু এবাৰ মানে সাৱধানে লৰাব যাতে মাছ কেপিছ ভাঙি না যায় আৰু ইয়াতে মই অলপমান ঘি দি দিম আৰু ওপৰৰ পৰা অলপ কেঁচা ধনিয়া দি দিম এমন মাছৰ কালিয়া ৰেডি হৈ গ'ল এয়া আছিল আজি মোৰ ৰেচিপি ৰৌ মাছৰ কালিয়া আশা কৰো আপোনালোকৰ ভিডিওটো ভাল লাগিলে আৰু ভিডিওটো একেবাৰে শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আপোনালোকেও সকলোৱে ট্ৰাই কৰিব বুলি আশা কৰিলো তেতিয়া হলে আজিলৈ আহো পুনৰ নতুন এটি ভিডিও লৈ লগ পোৱাৰ আশাৰে আজিলৈ আহিছো আৰু যি সকলে মোৰ চেনেলত নতুন তেওঁলোকে মোৰ চেনেলটো লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু শেয়াৰ কৰিব নাপাহৰিব তেতিয়া হলে আহিছো পুনৰ নতুন ভিডিও লৈ লগ পোৱাৰ আশাৰে ধন্যবাদ